are you going? Going so fast tonight. Have you ever stopped? Hello guys, namaskar, I'm Abhishek aru apnaluk sokoluke punorbar swagatam janaisu mor YouTube channel loi. Aji mo goisu purana ghor loi amar jot amor kokai ta thake. Amar gaon bilakor je samajik prakritik poribekh iman dhuniya nagor shohor bilakot koi bahut belek. Take video tu dekhabloi mo chesta korim. আপোনালোকে আশা কৰো ভিডিওটো চাই ভাল পাব আৰু শেষলৈকে এবাৰ চাব আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে এবাৰ কৈ থওঁ পইণ্টটো উৎপাত কৰিছোঁ লগতে তাত আৰু মই কি পিন্ধিছোঁ ইয়া আহি ঘৰৰ গাখীৰে চাহ একাপ খালোঁ এতিয়া চাহ কাপ খাই পিছফালে যাওঁ চিধা পুখুৰীলৈ এইটো আমাৰ ফিচাৰী চবে বৰশী বাই আছেচোন বেলেগ আৰু আৰে পায়ে গ'ল মাছ কম দিনে এজনী কি বাৰু চেনি পুঠি নহয় জানো চেনি পুঠি হয় এজনী এ মজা আজি মাছে ভাত খায়ে যাম তেতিয়াহ'লে আৰু এতিয়া আহিলোঁ আইতাৰ ওচৰলৈ আমাৰ ঘৰতে গৰু আছে গাখীৰ খীৰাই সদায় ইয়াতে একদম পূৰা ফ্ৰেছ পূৰা পিয়'ৰ গাখীৰ ময়ো পাই গ'লোঁ আৰু এক বটল লৈ যাওঁ মই খামগৈ আজি আৰু ইয়াৰ জলকীয়া ভোট জলকীয়া পুলি খুৰাই পচাইছে বহুত ধুনীয়াকৈ পচাইছে ঢেৰ আছেচোন এক গালমান আছে এয়া চাওক এইখিনি কমটি পুলি নে বাৰু আৰু এইজোপা কৃষ্ণচূড়া আপোনালোকে দেখিবলৈ পাইছে এইজোপা মোৰ প্ৰথম বাৰ্থডেত দেউতাই লগাইছিলে মোৰ বয়স যিমান এই গছজোপাৰ বয়স প্ৰায় সমান বুলিয়ে ক'ব পাৰি এতিয়াও কিমান ধুনীয়াকৈ লাগি আছে চাওকচোন আৰু মোৰ আটাইতকৈ প্ৰিয় বস্তুটো হৈছে এই জুহালখন বহুত আপোন বহুত ভাল লাগে মোৰ আইতাই এতিয়াও সযতনে ৰাখিছে আজিৰ ভিডিঅ'টো ইমানেই বেছি ৰেকৰ্ড কৰিবলৈ সময় নহ'ল কাৰণ মই নিজে কৰি ফুৰোঁতে বহুত টাইম গ'ল যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কমেণ্ট কৰি ক'ব কেনেকুৱা লাগিল ভিডিঅ'টো আৰু আপোনালোকক লগ পাম তেতিয়াহ'লে নেক্সট ভিডিঅ' টেক কেয়াৰ বাই বাই